আমি স্বাভিমানী অসমীয়া, সেইকাৰণে স্বাভিমান আমাৰ সদায় আছে। সৃষ্টিত স্বাভিমান আছে, স্বাভিমান আছে। মই এইবাৰ ভাবিছিলোঁ নগৰীয়া চহৰীয়া মোৰ বাপতি সাহোন জাতিৰ সম্প্ৰীতি সংস্কৃতিৰ বৰ বুনিয়াদ বিহুটোক বাণিজ্যিকৰণ কৰি পেলাই যিয়ে গছতলৰ পৰা কাঢ়ি লৈ গুচি গ'ল, সেই ঠাইত মই ফাংচন কাহানিও নকৰোঁ বুলি এটা সংকল্প মই লোৱা আছে। লাহে লাহে যদি জীয়াই থাকোঁ, অহা বছৰৰ পৰা কমপ্লিট মই গাঁওবিলাকতহে অনুষ্ঠান কৰিম। তাৰ কাৰণে এটা আশীৰ্বাদৰ হাত চাপৰিব বিচাৰিছোঁ। মই খালি মনিটৰৰ ভইচটো বঢ়াই দিয়া। চাওক, মোৰ ভাল লাগিছে কি জানে, মই মোৰ সংগীত জীৱন কলিকতাৰ পৰা আৰম্ভ কৰিছোঁ। তাতোতকৈ প্ৰথম আৰম্ভ কৰিছিলোঁ মগৰাহাটৰ মুহি ককাইদেউ মুহি দিহিঙীয়াৰ ঘৰৰ চোতালৰ পৰা আৰম্ভ কৰিছিলোঁ। সেই চোতালখনলৈ এটা হাত চাপৰি বিচাৰিছোঁ। আজিৰ দৰে কোনো সুলভ নাছিল। 2 বিঘা মাটি দেউতাকলৈ কমাই দিবি মোক, পিছত বাকীখিনি মই গোটাই ল'ম। মেটাডৰখনৰ দাম আছিল 38,000। ইয়ামাহা বাইকখন ওলাইছে 14,500। মানুহে কিনা নাই, 1 সপ্তাহ ৰৈছে, আৰু এখন বোলে আহিব, মাইলেজ বেছি, 14,700 হিৰো হোণ্ডাখন আহিছে। তেতিয়া কিন্তু এলবামটো কৰিবলৈ লাখ টকাৰ ওপৰত লাগে। মই গান গাবলৈ কলিকতা গৈছোঁ। মোৰ মগৰাহাটৰ, মোৰ মৌপুৰীয়া গাঁৱৰ, মোৰ নামতিৰ, মোৰ চাংমাই গাঁৱৰ, মোৰ চাৰিঙৰ, মোৰ দিখৌমুখৰ, মোৰ ভুটীয়াপাৰৰ মৰম স্নেহ আশীৰ্বাদ আগতেই লৈছোঁ হাৰমনিয়ামখন লৈ গান গাই গাই। তাৰপিছত আৰম্ভ কৰি এইখিনি পালোঁ যে মই আচৰিত পাইছোঁ। 4টা প্ৰজন্ম। মই যেতিয়া সাংঘাতিকভাৱে গান গাইছোঁ তেতিয়াও মোক খবৰ কৰা নাই। এইফালে মোৰ বেয়া লাগে। জেৰেঙা পথাৰত যেতিয়া আৰ্মিয়ে সোধে আপকা বছ মাৰ গিয়া কেইচা লাগা, মই কৈছোঁ আপোনালোকতো অসমৰ ভাল কাম কৰিবৰ কাৰণে আহিছে। ভালেই কৰিছে, ভাল কাম কৰিছে। নেত্ৰ চেতিয়াৰ ডেড বডি পৰি আছে ক'ৰবাত, ক'ৰবাত পৰি আছে। বহু ৰজনী, বহু বিভৎস নিশা পাৰ কৰি কৰি আহি এইটো পাইছোঁহি। মোৰ সৌভাগ্য আপোনালোকৰ আশীৰ্বাদৰ যে মই সেই পুৰণি ঘৰখনত আকৌ নতুন ছাৱনিৰ তলত আমি আটাই বহি এটা গান গাবলৈ সৌভাগ্যৱান হ'ব পাৰিছোঁ। তাৰ কাৰণে আৰু এটা হাত চাপৰি মই বিচাৰিছোঁ। কথাৰ চন্দেৰে জীৱনৰ এটা প্ৰথম গান। কথাৰ চন্দেৰে লিখা হোৱা নাই, কথাৰ চন্দেৰে লিখা হোৱা নাই মোৰ এই কবিতা, মোৰ এই কবিতা। প্ৰাণৰ ভাষাৰে লিখা হৈ গ'ল, প্ৰাণৰ ভাষাৰে লিখা হৈ গ'ল। সেয়ে তুমিও চাগে বুজা নাই, তুমিও চাগে বুজা নাই। কথার সন্দেরে, কথার সন্দেরে লিখা হুয়া নাই মোর এই কবিতা, মোর এই কবিতা।
ভাষাৰে লিখা হৈ গ'ল প্ৰাণৰ ভাষাৰে লিখা হৈ গ'ল সেয়ে তুমিও চাগে বুজা তুমিও চাগে বুজা কথার ছন্দেৰে লিখা হোৱা নাই মোৰে কবিতা মোৰে কবিতা এইবিলাক বেলেগ একো নহয় আকৌ দেই অৰ্গেনিক গ্ৰীণ টি সেউজীয়া চাহ মোৰ আশা ভৰা এই গীত ব্যথাৰ অশ্ৰুখনা মোৰ আশা ভৰা কবিতা প্ৰাণৰ ভাষাই উপচাৰ আমি লাইভ কৰিছো আশা ভৰা এই গীত ব্যথাৰ অশ্ৰুখনা মোৰ আশা ভৰা কবিতা প্ৰাণৰ ভাষাই কথাৰ ছন্দ তাতো দেখো নাই কথার ছন্দ তাতো দেখো নাই সেয়ে তুমিও চাগে বুঝা না তুমিও চাগে বুঝা না কথার ছন্দেৰে লিখা হোৱা নাই মোৰে কবিতা মোৰে কবিতা আমার মিউজিশিয়ানে সবে বজাইছে আমি মিউজিক ট্র্যাক ইউজ করা নাই এতিয়াও নকৰো 1 2 3 4 double bye da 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 ফাগুন বনৰু কবিতা মৰহা শুকান পাতৰ সঁচা ৰঙেৰে ধৰা আশা তাৰো যে ফাগুন বনৰু কবিতা মৰহা শুকান পাতৰ সঁচা ৰঙেৰে ভৰা আশা তাৰো যে প্ৰাণ কথার ছন্দ তাতো দেখো নাই
কথার ছন্দ তাতু দেখো নাই গেয়ে তুমিও সাগে বুঝো না তুমিও সাগে বুঝা না কথার ছন্দেরে কথার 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 ছন্দেরে লিখা হুয়া নাই কথার ছন্দেরে লিখা হুয়া নাই মোরে কবিতা মোরে কবিতা গানর ভাষারে লিখা হই গল গানর ভাষারে লিখা হই গল গানর ভাষারে লিখা হই গল গে তুমিও সাগে বুঝো না তুমিও সাগে বুঝো না তুমিও সাগে বুঝো না তুমিও সাগে বুঝো না জি গান